বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম মাল্টি টাইম ফ্ৰেমৰ ইম্পৰ্টেন্স কিমান মাল্টি টাইম ফ্ৰেম মানে যদি আপুনি ইন্টাৰডে ট্ৰেড কৰে তেতিয়া হলে 5 মিনিটৰ চাৰ্ট চাব লাগিব নে 10 মিনিট নে 15 মিনিটৰ বা আপুনি যদি সুইং বা পজিশনাল ট্ৰেড কৰে তেতিয়া হলে আপুনি কি ডেইলি চাৰ্ট চাব নে আৱাৰলি চাৰ্ট নে উইকলি চাৰ্ট চাব আৰু মাল্টি টাইম ফ্ৰেমত কিয় চাব লাগে ইয়াৰ ইম্পৰ্টেন্স কি আজিৰ ভিডিঅ'টোত সকলোবোৰ কথা আমি ডিটেইলছ আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰাকে চাব আমাৰ অসমীয়া মানুহবিলাকৰ ধৈৰ্য অলপমান কম শিকিবলৈ একদম ধৈৰ্য নাই সিধা পইচা কমাব লাগে ইমান ইজি হয় জানো নহয় ন গটিকে অলপমান ধৈৰ্য ধৰি পেলাই শিকক তাৰ পিছত ট্ৰেডিংত লাগি যাওক তেতিয়াহে পইচা আয় কৰিব পাৰিব ঠিক আছে সো যিয়ে নহওক বন্ধুসকল মোৰ নাম ৰাজীৱ এলবি ৰয় মই শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় মই এতিয়ালৈকে ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ ওপৰত 3খনমান কিতাপ লিখিছো সো যিয়ে নহওক আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস Assamese তেতিয়া হলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া এনেকুৱা ইনফৰমেটিভ ইন্টাৰেষ্টিং ভিডিও বিলাক আপলোড কৰো তাৰ নটিফিকেশন আপুনি সবতছে আগে পাই যায় সো বলক তেতিয়া হলে সময় নষ্ট নকৰি পেলাই মাল্টি টাইম ফ্ৰেমৰ ইম্পৰ্টেন্স কিমান সেইখিনি কথা আজিৰ ভিডিওটোত আলোচনা কৰো সো মই সিধা এটা এক্সাম্পল লম তাৰ পিছত মই দেখাম বেলেগ বেলেগ টাইম ফ্ৰেমত একেখন চাৰ্টে কেনেকুৱা ধৰণৰ ট্ৰেন্ড বা দিক মাৰ্কেটৰ দিক দেখায় ঠিক আছে সো মই নিফটি চাৰ্ট লৈছো এটো 15 মিনিটৰ চাৰ্ট মই সিধা আপোনাক প্ৰথমতে মান্থলি চাৰ্টটো দেখাম এইটো নিফটিৰ মান্থলি চাৰ্ট ঠিক আছে এতিয়া আপুনি কওকচোন এই মান্থলি চাৰ্টত নিফটিৰ ট্ৰেন্ডটো কেনেকুৱা লাগিছে বুলিশ নে বেয়াৰিশ নে সাইডৱেজ কিবা ধৰিব পাৰিছে মই ইয়াত আপোনাক দেখাই আছো মোৰ মতে নিফটি চাৰ্টটো এতিয়া কেনেকুৱা লাগিছে ইয়াৰ পৰা ৰেলি আৰম্ভ হৈছে ঠিক আছে এইটো কৰোনা ফলৰ পিছত 2020 মাৰ্চৰ পিছত একদম ট্ৰেমেন্ডাস ৰেলি তেনেকে মুভ কৰিছে তাৰ পিছত অলপমান কাৰেকচন দেখাইছে তাৰ পিছত এগেইন ওপৰলৈ গৈছে অলপমান কাৰেকচন দেখাইছে এগেইন এতিয়া ওপৰলৈ গৈ আছে এতিয়া মুক কক নিফটিৰ ট্ৰেন্ডটো আপ ট্ৰেন্ড নে ডাউন ট্ৰেন্ড obviously আপ ট্ৰেন্ড হয় নে নাই একদম ধুনিয়াকে ওপৰলৈ গৈ আছে সো মান্থলি চাৰ্টত নিফটি আপ ট্ৰেন্ডত থকা যেন লাগিছে সো এটো হল মান্থলি টাইম ফ্ৰেম এতিয়া আমি উইকলি চাৰ্টত চাও নিফটি চাৰ্টটো কেনেকুৱা লাগিছে মানে নিফটি ট্ৰেন্ডটো কেনেকুৱা এটো উইকলি চাৰ্ট এতিয়া উইকলি চাৰ্টত কওকচোন কেনেকুৱা লাগিছে উইকলি চাৰ্টত যদি ধৰিব নাই পৰা মই আপোনাক দেখাই আছো উইকলি চাৰ্টত নিফটি কনসলিডেট কৰি থকা যেন লাগিছে 2021 অক্টোবৰৰ পৰা এতিয়ালে নিফটি কনসলিডেশন ফেজত মুভ কৰি আছে কেনেকে মই দেখাই আছো এইটো হল আপাৰ ৰেঞ্জ আৰু তলৰ ৰেঞ্জটো হল এইখিনি সো এইখিনি জোনৰ ভিতৰত নিফটি কনসলিডেট কৰি আছে 15200 ৰ পৰা 18700 লৈ ঠিক আছে আৰু আপুনি যদি যোৱা এবছৰৰ ডেটা চাই এবছৰ বা 7-8 মাহৰ ডেটা চাই তেতিয়া হলে আৰু এটা নেৰো ৰেঞ্জ পাব ইয়াৰ পৰা এইখিনি লৈকে ঠিক আছে 16800 ৰ পৰা 18700 লৈকে হয় নে নাই সো দেখিলে নে মান্থলি চাৰ্টত নিফটি আপ ট্ৰেন্ডত দেখা যেন লাগিছে উইকলি চাৰ্টত সাইডৱেজ যেন লাগিছে ঠিক আছে এতিয়া নিফটি ওপৰৰ ৰেঞ্জত গৈ আছে আপুনি যদি ৰেঞ্জ প্লে কৰিব জানে তেতিয়া হলে এই সাপোৰ্টৰ ওচৰত বাই কৰিব লাগিলে হয় ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰিব লাগিলে হয় as simple as that সো এইটো গল উইকলি চাৰ্ট মই এতিয়া আকৌ আপোনাক ডেইলি চাৰ্টত দেখাম আগে মই এইখিনি লাইনস গুছাই দিম ডেইলি চাৰ্টত চাও এতিয়া নিফটি ট্ৰেন্ডটো কেনেকুৱা ডেইলি চাৰ্টত এতিয়া কওকচোন নিফটি ট্ৰেন্ডটো কেনেকুৱা যদি ধৰিব নাই পৰা মই দেখাই আছো নিফটি ইয়াৰ পৰা এনেকে গৈছে তাৰ পিছত এনেকে নামিছে তাৰ পিছত আকৌ ওপৰলৈ গৈছে নামিছে গৈছে নামিছে গৈছে নামিছে গৈছে নামিছে এতিয়া আকৌ ওপৰলৈ গৈছে এতিয়া এইটো এটা ৰেজিস্ট্যান্স হয় ঠিক আছে 17800 ৰ ওচৰত এটা ৰেজিস্ট্যান্স যদি ইয়াৰ পৰা আকৌ ই তললে যায় তেতিয়া হলে নিফটি ডাউন ট্ৰেন্ডত থাকিব একদম ক্লিয়াৰ ডাউন ট্ৰেন্ড হয় নে নাই সো ইয়াৰ পৰা ইয়ালৈকে চাওক নিফটি এনেকে তললে নামি গৈ আছে সো ডেইলি চাৰ্টত এতিয়া নিফটি ডাউন ট্ৰেন্ডত দেখা গৈছে
সো আপনি মান্থলি চাৰ্টত কি পালে মান্থলি চাৰ্টত নিফটি ওপৰলৈ গৈ থকা যেন লাগিছে উইকলি চাৰ্টত কনসলিডেট কৰা আৰু ডেইলি চাৰ্টত ডাউন ট্ৰেন্ড যেন লাগিছে ঠিক আছে এতিয়া আমি আকৌ অলপমান কম টাইম ফ্ৰেমত চাওঁ আৱাৰলি চাৰ্টত চাওঁ নিফটি ট্ৰেন্ডটো কেনেকুৱা ঠিক আছে সো এইটো হল আৱাৰলি চাৰ্টত কেনেকুৱা যেন লাগিছে obviously এইটো এটা আপ ট্ৰেন্ড হয় ইয়াৰ পৰা বুম কে ওপৰলৈ গৈ আছে এতিয়াও গৈ আছে মাৰ্কেট আজি খোলা আজি নিফটি বুলিশিয়া হয় আৰু মোৰ যোনটো টেলিগ্ৰাম চেনেল আছে টেলিগ্ৰাম চেনেলত মই আজি বুলিশ বুলিয়ে দিছো নিফটি ব্যাংক নিফটি ট্ৰেন্ড বুলিশ আপুনি যদি এতিয়া আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন নাই কৰা তেতিয়াহলে জয়েন কৰিব পাৰে মই ইয়াত ইন্টাৰনেট কলছ দিম এইবিলাক আজি কলছ দিছো কিন্তু আজি কলছ বিলাক এতিয়ালে ট্ৰিগাৰ নাই হোৱা ঠিক আছে নট নেসেসারি মই কলছ দিছো বুলিয়ে যে ট্ৰিগাৰ হ'ব হেতু একদম প্ৰয়োজনীয় নহয় কেতিয়াবা ট্ৰিগাৰ হ'ব পাৰে নহবও পাৰে ঠিক আছে কিন্তু লস নহলে হল ট্ৰিগাৰ নাই হোৱা মানে আপোনাৰ লসও নাই হোৱা সো ফুল ট্ৰেড লোৱাতকে ট্ৰেড নকৰাই ভাল হয় নাই সো জিয়ে নহক আৱাৰলি চাৰ্টত এতিয়া নিফটি আপ ট্ৰেন্ডত থকা যেন লাগিছে এতিয়া মই আকৌ অলপমান কম টাইম ফ্ৰেমত আহিম 15 মিনিটৰ চাৰ্টত চাওঁ 15 মিনিটৰ চাৰ্টত এগেইন আপ ট্ৰেন্ড যেনে লাগিছে আৰু 5 মিনিটৰ চাৰ্টত চালে নিফটি ট্ৰেন্ডটো আজি বুলিশ যেনে পাব নিফটি আজি বহুত বেছি গ্যাপ আপ হৈ পেলাই ওপেন হৈছে তাৰ পিছত অলপমান তললে আহিছে কাৰেকশন দেখাইছে তাৰ পিছত এগেইন ওপৰলৈ গৈছে সো এতিয়া যেহেতু দুপৰীয়া সময় নিফটি এতিয়া কনসলিডেট কৰি আছে সো দেখিছেনে একেখন চাৰ্টে বেলেগ বেলেগ টাইম ফ্ৰেমত বেলেগ বেলেগ ট্ৰেন্ড ইন্ডিকেট কৰি আছে সো দ্যাট ইজ দা বিউটি অফ টাইম ফ্ৰেম সো এতিয়া আপনি মোক কক কোনটো ট্ৰেডিং ষ্টাইলত কোনটো টাইম ফ্ৰেম ইউজ কৰিব কিবা আন্দাজ পাইছেনে মই আপোনাক কৈ আছো যদি আপনি ইন্টাৰডে ট্ৰেড কৰে ইন্টাৰডে ট্ৰেড কৰিবলৈ হলে আপনি সদায় 5 মিনিটৰ চাৰ্টটো চাবই লাগিব মানে আপনি যদি 9:15 মানত মাৰ্কেটত বহে তেতিয়াহলে 5 মিনিটৰ চাৰ্টটো চাবই লাগিব হেতু মাস্ট কিন্তু তাৰ আগে আপনি ডেইলি চাৰ্টটো চাব লাগে ডেইলি চাৰ্ট কিহৰ কাৰণে চাব লাগে 5 মিনিট চাৰ্টত নিফটি পজিটিভ হ'ব পাৰে কিন্তু ডেইলি চাৰ্টত চাব আগদিনা যদি বহুত বেছি ই বেয়াৰিশ আছিল পিছদিনা অলপমান পুলবেক দেখাৱাটো স্বাভাৱিক কথা গটিকে সেই পুলবেকত আপনি বুলিশ ট্ৰেড নলয় ভাল আপনি সদায় ব্ৰডাৰ ট্ৰেন্ডত ট্ৰেড কৰিব লাগিব মাৰ্কেটটো মই আপোনাক দেখাই আছো সদায় এনেকে জিগজেগ ফ্যাশনত মুভ কৰি থাকে যদি আপ ট্ৰেন্ডত থাকে আপনি সদায় যেতিয়া কৰবা লেভেলৰ পৰা ই বাউন্স কৰে তেতিয়াহে বাই কৰিব যেনেকে ইয়াৰ পৰা ইয়ালৈকে গৈছে ইয়াৰ পৰা আকৌ কাৰেকশন দেখুৱা আৰম্ভ কৰিছে যেতিয়া ইয়াত সাপোৰ্ট লৈ পেলা আকৌ ওপৰলে যাব তেতিয়া আপনি এইখিনিতে বাই কৰি দিব লাগিব ঠিক আছে আকৌ এইখিনি মানত আপনি সেল কৰিব লাগিব তেনেকে ডাউন ট্ৰেন্ডত থাকিলে যদি এনেকে ডাউন ট্ৰেন্ডত থাকে তেতিয়াহলে আপনি ইয়াত সেল কৰিব লাগিব যত ৰেজিস্ট্যান্স ফেস কৰে তাৰ পৰা যেতিয়া ই আকৌ তললে গুছি যাব তেতিয়া আপনি ইয়াতে সেল কৰিব লাগিব না কি আপনি এইটো যোনটো পুল ব্যাক এইটো বা এইটো পুল ব্যাক ইয়াতে আপনি বাই কৰিব এনেকুৱা কেতিয়াও কৰিব নালাগে সদা ব্ৰডাৰ ট্ৰেন্ডৰ দিশতহে ট্ৰেড কৰিব লাগে ঠিক আছে গতিকে যদি ইন্টাৰডে ট্ৰেড কৰি আছে তেতিয়াহলে আপনি প্ৰথমতে ডেইলি চাৰ্টটো চাব ডেইলি চাৰ্টত যদি পজিটিভ হয় আৰু ইন্টাৰডে চাৰ্টটো পজিটিভ তেতিয়াহে আপনি তাত লং পজিশন বনাব আৰু যদি ডেইলি চাৰ্টত নেগেটিভ মানে বেয়াৰ স্ট্যান্ডত আছে তেতিয়াহলে আপনি তাত শর্ট পজিশন বনাব লাগিব কিন্তু ইন্টাৰডে চাৰ্টটো শর্ট ইন্ডিকেট কৰিব লাগিব ঠিক আছে সো এইটো হল ইন্টাৰডে ট্ৰেডিং সুইং ট্ৰেডিংত কি কৰিব সুইং ট্ৰেডিংৰ কাৰণে আপনি সবতছে আগে ডেইলি চাৰ্টটো তো চাবই লাগিব ডেইলি চাৰ্ট মাস্ট যদি আপোনাৰ ট্ৰেডিং হৰাইজন দুদিন তিন দিন বা এক সপ্তাহ 10 দিন হয় তেতিয়াহলে আপনি আগে ডেইলি চাৰ্টটো চাব তাৰ পিছত লাগিলে আপনি উইকলি চাৰ্টটো চাব পাৰে কিন্তু যদি এক সপ্তাহ 10 দিনৰ কাৰণে ৰাখে তেতিয়াহলে আপনি আৱাৰলি চাৰ্টটো চাব ঠিক আছে প্ৰথমতে ডেইলি চাৰ্টত চালে বা উইকলি চাৰ্টতো চালে যেনেকে মই অলপ আগতে দেখালো নিফটি উইকলি চাৰ্টত এনেকে কনসলিডেট কৰি আছে সো সুইং ট্ৰেড যদি কৰে আপনি তেতিয়াহলে আপনি এই ৰেঞ্জটো প্লে কৰিব লাগিব আপনি তো গমে পাইছে ওপৰত এইখিনিত গৈ নিফটি ৰৈ যায়
তলত ইয়াত আহি পেলাই আকৌ বাউন্স কৰে হয়নে নাই গতিকে যেতিয়া তলৰ লেভেলত আহিব ইয়াতে আপুনি বাই কৰিব আৰু এইখিনি যোৱাৰ লগে লগে আপুনি সেল কৰি দিব আকৌ ই যেতিয়া তললে আহিব যদি আপুনি ফিউচাৰ্স বা অপশনছত ট্ৰেড কৰে তেতিয়ালে সেল কৰিব পাৰে আদাৰৱাইজ আপুনি ৰৈ দিয়ক সুইং ট্ৰেড কৰিলে ৰৈ দিয়ক আকৌ যেতিয়া তলৰ লেভেলত আহিব ইয়াৰ পৰা বাউন্স কৰোতে আপুনি বাই কৰি দিব ঠিক আছে বাই দা ওয়ে এইখিনিতে মই আপোনাক ক'ব বিচাৰিম সুইং ট্ৰেডিংৰ ওপৰত মোৰ এটা কোৰ্সো আছে হেতু ভাল চলিছে মই অসমীয়াত কেইটামান কোৰ্স লঞ্চ কৰিছো এতিয়ালে মই তিনটা কোৰ্সে লঞ্চ কৰিব পাইছো সময় অবিহনে মই লঞ্চ কৰিব পৰা নাই আৰু মই কিছুমান কোৰ্স লঞ্চ কৰিম সো যদি আপনি সুইং ট্ৰেড শিকিব বিচাৰিছে তেতিয়া হলে সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং এইটো কোৰ্স লব পাৰে আৰু এতিয়া বিহু উপলক্ষে মই অফাৰ দিছো অফাৰ মানে 40% মান অফ পাব আপনি এইটো কোড দিব লাগিব ৰঙালী RANGALI ৰঙালী বুলি আপনি কোডটো দিব তেতিয়া আপনি এইটো প্ৰাইজত নহয় ইয়াৰ 40% ডিসকাউন্টত কিনিব পাব ঠিক আছে সো এইবিলাক ৰেকৰ্ডেড কোৰ্স হয় আপনি যেতিয়া মন যায় তেতিয়া আপনি কোৰ্সবিলাক এটেন্ড কৰি থাকিব পাৰিব ইয়াৰ উপৰি মোৰ ব্লগ আছে কিছুমান মই অসমীয়াত ব্লগ লিখো যদি আপনি ফ্ৰীতে শিকিব বিচাৰিছে মোৰ এপটো ডাউনলোড কৰি লব পাৰিব প্লে ষ্টৰত গৈ পেলাই ৰাজীৱ এলবি সাৰ্চ কৰিব এপটো আহি যাব ইয়াতে মই ঢেৰ ব্লগ আপলোড কৰিছো আৰু কন্টিনিউ আপলোড কৰি আছো এইবিলাক অসমীয়াত লিখা আছে গতিকে আপনি নিজৰ মাতৃভাষাত শিকিব পাৰিব ট্ৰেডিং কেনেকৈ কৰে ঠিক আছে সো জিএন হক এইটো গল সুইং ট্ৰেডিং আৰু আপনি যদি পজিশনাল ধৰি লওক এমাহ ডেৰমাহ বা দুমাহ লৈকে পজিশন হোল্ড কৰে তেতিয়া হলে আপনি মান্থলি চাৰ্টটো চাব লাগিব আৰু লগতে উইকলি চাৰ্টটো চাব লাগিব এন্ট্ৰি কৰতে সদায় কম টাইম ফ্ৰেমত চাব কিন্তু ট্ৰেন্ডটো যেতিয়া আইডেন্টিফাই কৰিব তেতিয়া আপনি সদায় কিন্তু লংগাৰ টাইম ফ্ৰেমটো চাব লাগিব ঠিক আছে সো কিছুমান ট্ৰেডাৰে কি কৰে ইন্টাৰডে ট্ৰেড যেতিয়া কৰে দুই তিনি ধৰণৰ টাইম ফ্ৰেমত ইহঁতে চাৰ্ট খুলি থয় ধৰি লওক এখন চাৰ্ট খুলিলে 5 মিনিটৰ আৰু এখন চাৰ্ট ইহঁতি 15 মিনিটৰ খুলিলে তাৰ পিছত আৰু এখন ইহঁতি ডেইলি চাৰ্ট খুলি থয় এনেকে পুৰা উইন্ডোটোত এনেকে দুটা তিনটা ভাগ কৰি লয় আৰু বেলেগ বেলেগ টাইম ফ্ৰেমত ইহঁতে চাৰ্ট খুলি থয় ঠিক আছে ইয়াত 15 মিনিট ইয়াত 5 মিনিট ইয়াতে ডেইলি এনেকেও কিছুমানে ট্ৰেড কৰে সো যেতিয়া আপোনাৰ লাহে লাহে প্ৰ্যাকটিস হৈ যাব নিজে নিজে আপনি গম পাব এক্সপেৰিয়েন্স হলে গমে পাই যাব কোনটো ষ্টক কোনপিনে গৈ আছে তেতিয়া আপনি মাল্টি টাইম ফ্ৰেম নাচালে হ'ব আপনি আন্দাজ এটা পাই যাব ঠিক আছে কিন্তু স্টাৰ্টিংত আপনি সদায় মাল্টি টাইম ফ্ৰেম চাবই লাগিব ট্ৰেন্ডটো আইডেন্টিফাই কৰোতে সদায় আপনি ব্ৰডাৰ টাইম ফ্ৰেম চাব লাগে মানে অলপ লংগাৰ টাইম ফ্ৰেম ডেইলি আৱাৰলি বা উইকলি চাব পাৰে কিন্তু যেতিয়া আপনি এন্ট্ৰি কৰিব বা যেতিয়া আপনি ষ্টপ লস লগাব তেতিয়া কিন্তু আপনি কম সময়ৰ টাইম ফ্ৰেমটো চাব লাগে ঠিক আছে সো আজিৰ ভিডিওটোত ইমানে মই আশা কৰিছো ভিডিওটো অলপমান ইনফৰমেটিভ পাইছে এতিয়া মোক কমেন্ট কৰি পেলাই প্লিজ জনাব যদি ভিডিওটো ভাল পাইছে তেতিয়া হলে গুড বুলি লিখিব বা খুব ভাল বুলিও লিখিব পাৰে উত্তম অসম বুলি লিখিব পাৰে মাইন্ড ব্লোইং আৰু যদি বেয়া পাইছে বেয়া বুলিও লিখিব পাৰে একো মোৰ আপত্তি নাই কিন্তু আপোনাৰ সহাৰি পালে মই বিৰাট ভাল পাম সো আজিলে মই এৰিছো শেষলৈকে চোৱাৰ বাবে